বি বয়েজ এটা সকলোরে চিনাকি নাম, এটা চিনাকি ইউটিউব চ্যানেল। আপনাদের দেখিলেই মানে তেখেতৰ মুখখন দেখিলে আপনাদের গম পায় যে বি বয়েজ হয়। হয়, বি বয়েজে একদম অসমত টুলপাৰ লগাই আছে, কেবল অসমত নহয় ইন্ডিয়াতে টুলপাৰ লগাই আছে। বি বয়েজৰ এই লৰাজনে সাংঘাতিকভাৱে কষ্ট কৰিছে আৰু তেখেতৰ ভিডিঅ'সমূহ চালে আপোনালোকে খুব ভালকৈ গম পায় যে কেনেধৰণে তেওঁ কষ্ট কৰি চেনেলটো গ্ৰ' কৰিছে, কি নাই তেওঁ তেওঁ বহি ভিডিঅ' বনোৱাৰ মানে ষ্টাইলে বেলেগ, একদম এটা এক্সেপশ্যনেল ষ্টাইল। সেই ষ্টাইলত কৰিলে কৰাৰ কাৰণে আজিকালি ল'ৰা ছোৱালীয়ে খুব বেছিকৈ তেওঁক মৰম কৰে আৰু বহুত ভিউজ দিয়ে আৰু তেখেতৰ মানে মিলিয়ন আছে ছাবস্ক্রাইবাৰ আৰু ডে বাই ডে তেওঁ বাঢ়িহে গৈ আছে। অলৰেডি তেখেতক মানে গোটেই ইণ্ডিয়াত পৰিচিত হৈছে তেখেতৰ নাম। ঠিক আছে, আজি বি বয়েজৰ ইনকম 30 দিনৰ ইনকম কিমান এইটো মই আপোনালোকক দেখাম। আৰু বি বয়েজে যদি এইটো ভিডিঅ' কেনেবাকৈ চায়, তেখেতক মই জনাইছোঁ যে তেখেতক মই বেলেগ ৰূপে কিবা প্ৰতিষ্ঠা কৰাৰ কথা ভাবি এই ইনকম মই দেখুওৱা হোৱা নাই। আচলতে আমাৰ যিসকল ইউটিউবাৰ আহিছে অসমৰ হওক বা বাহিৰৰো হওক, এই ইউটিউবাৰসকলে চাই আপোনাৰ পৰা কিবা এটা শিকিব পাৰে আৰু মটিভেশ্যন পাবৰ বাবেহে মই এই ভিডিঅ'টো কৰিছোঁ। আপোনাৰ ইনকমটো ৰিভিল কৰিবলৈ যত্ন কৰিছোঁ, এটা এপ্ৰক্সিমেট ৰিভিল, এপ্ৰক্সিমেট এটা ইনকম, কিন্তু এই ইনকমটো সম্পূৰ্ণ শুদ্ধ নহয়, অলপ ইফাল ইফাল হ'ব। আমাৰ নতুন ইউটিউবাৰসকলে যাতে এটা জোৰ পায় কাম কৰিবলৈ, কাৰণ আপোনালোকক বি বয়েজৰ দৰে আপোনাৰ চেনেলটোৰ দৰে আপোনাক ফ'ল' কৰি আপোনাক ফ'ল' কৰা ব্যক্তি বহুত আছে আৰু বহুত ল'ৰা ছোৱালী আছে। গতিকে সেইসকলে আৰু এটা মানে বুকুত উদ্যম পাব যদি আপোনাৰ ইনকমটো মই ইয়াত ৰিভিল কৰোঁ। ঠিক আছে দিয়ক, দেৰি নকৰোঁ, বি বয়েজ চেনেলটোৰ এতিয়া মই ইনকম আপোনালোকক দেখাম। 30 দিনত তেওঁ লাষ্ট 30 ডেজত তেওঁ কিমান ইনকম কৰিছে আৰু এটা আনুমানিক হয়, মই এতিয়া কম্পিউটাৰ স্ক্ৰীণলৈ আপোনালোকক লৈ গৈছোঁ। এয়া হৈছে বি বয়েজ, দেখিলেনে, দেখোঁতেই এখন চিনাকি মোক বি বয়েজ। আৰু এখেতৰ এতিয়া এবাউট ছেকশ্যনত যদি যাওঁ, প্ৰথমতে চাওক তেওঁৰ ছাবস্ক্ৰাইবাৰ আছে 1.88 মিলিয়ন, দেখিলে 1.88 মিলিয়ন, আৰু ভিডিঅ' 159টা ভিডিঅ'হে দিছে। গতিকে ভিডিঅ'সমূহ ইমানেই ভাল হৈছে, কম ভিডিঅ' দিছে যদিও তেখেতৰ মিলিয়ন পাৰ হৈ গ'ল, 2 মিলিয়ন চুবলৈ বেছি সময় নাই আৰু। ঠিক আছে, এবাৰত যদি তেখেতৰ যাওঁ, এই চেনেলটো তেওঁ খুলিছে 2019 চনত, হা 2019 চনৰ 11 জুনত খুলিছিলে আৰু তেতিয়াৰ পৰা 19 চনৰ পৰা এতিয়ালৈ কাম কৰি থকাটো মামুলি কথা নহয়। গতিকেহে তেখেতে আজি ইমান এটা উন্নতিৰ শিখৰত উঠিছে। আৰু এটা তেওঁ এখন ফিল্ম বনাইছিলে দেই ইউটিউবৰ কাৰণে, মই এখন চাইছোঁ, কিন্তু বেয়া হোৱা নাছিল, বৰ সুন্দৰ হৈছিল, বহুত ধুনীয়া কাম হৈছিল তাত। বাৰু যিয়ে নহওক, তেখেতৰ ভিডিঅ'সমূহ আমি চাই লওঁচোন। তেখেতৰ ভিডিঅ'সমূহ দেখিছেনে কিমান কিমান ভিউজ আহিছে? এই প্ৰথম ভিডিঅ'টোত আহিছে আপোনাৰ 197K 15 ঘণ্টাত, হা। তাৰপিছতে এইটো মিলিয়ন আহিছে 2 সপ্তাহৰ আগত দিওঁতে। তাৰপিছতে এইটো 8 লাখ আহিছে, প্ৰায় মিলিয়নৰ ওচৰ আচৰি। এখেতৰ ভিডিঅ' কৰাৰ ষ্টাইলেই বেলেগ, এইটো 9,42,000, মানে মিলিয়নৰ ওচৰ আচৰি, আৰু কিছুমানটো মিলিয়ন চুইছে, এইটো মিলিয়ন চুইছে, দেখিলেনে। গতিকে এখেতৰ ইনকম বেয়া নহয়। এখেতৰ ব্লগিং চেনেল হয়, ব্লগ যেনেধৰণে বনায় তেখেতে তেনেকৈ বনায় আৰু নিজৰ লাইফষ্টাইল দেখায়, এনেকুৱা ধৰণৰ কথা। এতিয়া তেখেতৰ আমি চেনেলৰ যিটো লিংক, এই লিংকটো কপি কৰি লৈ যাম আৰু এই ইনকমটো আপোনালোকেও চাব পাৰে কাৰোবাৰ চেনেলৰ যদি চাই ব্যক্তিগতভাৱে। এইটো কপি কৰি আপুনি ছ'চিয়েল ব্লেড বুলি আপুনি গুগলত চাৰ্চ কৰিব, আৰু ছ'চিয়েল ব্লেড বুলি ইয়াত চাৰ্চ মই লিখি থোৱা আছিলে, এনেকৈ চাৰ্চ কৰাৰ লগে লগে ওপৰতে আহিব ইউটিউব, টুইটাৰ, এনেকৈ প্ৰথমটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱাখন ইণ্টাৰফেচ আহিব আৰু এই ইণ্টাৰফেচত আপুনি সেই কপি কৰি অনা লিংকটো আপুনি পেলাই দিয়ক, লিংকটো আপুনি ইয়াত দি দিয়ক, পেষ্ট কৰি দিয়ক আৰু চাৰ্চ কৰি দিয়ক। এতিয়া ওলাই পৰিব তেখেতৰ গোটেই চেনেলটোৰ ডাটা, হা, ডাটাখিনি আহি যাব। এয়া দেখিলেনে, বি বয়েজ আহি গ'ল ছ'চিয়েল ব্লেডত। আৰু ইয়াত বিভিন্ন ধৰণৰ আছে ছ'চিয়েল ব্লেডত, এইটো ৰেংক আছে, ছাবস্ক্ৰাইবাৰ কিমান বাঢ়িছে, কি কথা, এই বহুত আছে। কিন্তু আমি ইয়াত আৰ্ণিঙো দেখাইছে, মান্থলি আৰ্ণিং দেখাইছে, এইখিনি গোটেইখিনি শুদ্ধ বুলি ক'ব নোৱাৰি। গতিকে ইয়াৰ পৰা আমি এটা বস্তুৱে ল'ম, সেইটো হৈছে ভিডিঅ' ভিউজ ফৰ দ্য লাষ্ট 30 ডেইজ, যোৱা 30 দিনত তেখেতৰ কিমান ভিউজ আহিছে এই চেনেলটোত, আৰু তাৰ পৰাই আমি ইনকমটো অংক এটা কৰি উলিয়াম। ইয়াত আহিছে তেখেতৰ 3.935 মিলিয়ন, হা, প্ৰায় 4 মিলিয়নৰ
উছৰা উছৰিয়ে হৈছে গৈ প্ৰায় 4.5 মিলিয়ন আমি 4.5 মিলিয়ন বুলি ধৰিলিও কম ধৰা নহব বা বেছিও ধৰা নহব ঠিক আছে আমি এতিয়া তেখেতৰ ইয়াত ভিডিঅ'বোৰৰ ভিউজখিনি মই দেখালো এতিয়া কেলকুলেটৰলৈ গুচি যাম কেলকুলেটৰলৈ গৈ আমি কৰিম কি কেলকুলেটৰ গলো ইয়া মই গুগলতে উলিয়াই থৈছোঁ তেখেতৰ ভিউজ আহিছে তেনহলে কিমান 3.935 ঠিক আছে এতিয়া হল কেলকুলেটৰত গলো তিনিৰে পূৰণ কৰি দিম কাৰণ 1 মিলিয়ন ইকুৱেল 10 লাখ হা 1,10,000 অযুত লাখ হ'লে 1,10,000 অযুত লাখ ৰ'ব 1,10,000 অযুত লাখ 1,10,000 অযুত লাখ 30 লাখ ইকুৱেল কৰিলোঁ 30 লাখ এই ত্ৰিছ লাখ ইয়াৰ লগত আমি 9 লাখ এটা প্লাছ কৰিম কিয়নো ছ'চিয়েল মিডিয়াত দেখিলে নহয় এইটো 935 অৰ্থাৎ 9,35,000 35,000টো বাদ দিছোঁ 9 লাখটো ধৰিম আমি কেলকুলেটৰত গুচি গ'লোঁ প্লাছ 9 লাখ 1,10,000 অযুত লাখ হ'লে 9 লাখ অৰ্থাৎ 39 লাখ তেখেতৰ ভিউজ আহিছে 30 দিনত এতিয়া 39 লাখ ভিউজত 1,000 কেইটা সোমাই আছে 1,000 কেইটা সোমাই আছে বুলি এইটো কাৰণে কৈছোঁ আমাৰ আৰ পি এমটো আপুনি ইউটিউবত চাব ৱাই টি ষ্টুডিঅ' দি গৈ আৰ পি এমটো পাৰ 1,000ত কিমান পইচা আমাক দিয়ে অৰ্থাৎ কিমান ডলাৰ দিয়ে এনেকুৱা ধৰণৰ চেনেলত জেনেৰেলি বি বইজ বা এনেকুৱা ধৰণৰ যিখিনি ট্ৰেভেল ব্লগিং এনেকুৱা ধৰণৰ চেনেল থাকে এইবোৰত চেনেল যদি ভালকৈ চলে 0.35 এইটো আপুনি ধৰিব পাৰে 0.35 ডলাৰ হয় এইটো ইণ্ডিয়াত হোৱা হ'লে 0.35 পইচা হ'ল হ'লে এইটো যদি ডলাৰ 0.35 ধৰা হয় তেতিয়া কেলকুলেটৰত যাওঁ ইয়াত 1,000ত 0.35 ডলাৰ তেওঁ পাব অৰ্থাৎ 39 লাখত তেখেতৰ 39 লাখত কিমানটা 1,000 সোমাই থাকে এইটো উলিয়াই পেলাম হৰণ 1,000 হ'ল এতিয়া ইকুৱেল কৰিলোঁ 3,900টা 1,000 সোমাই আছে হা তেনেহ'লে এতিয়া পূৰণ কৰি দিম 1,000ত কিমান পাওঁ 0.35 বুলি আমি ধৰিলোঁ কাৰণ চেনেলটো তেওঁ ভাল আৰ পি এম তেখেতৰ ইমান হ'ব ইয়াতকৈ কম নহয় তেওঁ হা ইমান হ'লে তেনেহ'লে আমি ইমান 3,900ক 0.35ৰে পূৰণ কৰি দিলোঁ তেখেতৰ 1,365 ডলাৰ তেওঁ আৰ্ণিং কৰিছে 30 দিনত হা মই এইটো কপি কৰি ল'লোঁ 30 দিনত 30 দিনত তেওঁ আৰ্ণিং কৰিলে 1,330 দিনত তেওঁ আৰ্ণিং কৰিলে 1,365 ডলাৰ এতিয়া আমি গুচি যাম গুগলতে যাম হা ইয়াত আপুনি ডলাৰটো আৰ্ণ বুলি যদি এনেকৈ লিখি দিয়ে তেতিয়া আপোনাৰ এনেকুৱা এখন পেজ আহিব এতিয়া আমি ইয়াত যদি ডলাৰটো বহাই দিওঁ ইয়াত ডলাৰটো বহাই দিয়ক আৰু ইয়াত তলত ওলাই যাব ইণ্ডিয়ান মানি আজিৰ ডেটত কিমান হ'ব 1,365 ডলাৰত তেওঁ আজিৰ ডেটত যদি এইটো কনভাৰ্ট কৰা হয় বেংকলৈ যদি আহে তেওঁ কিমান টকা পাব চাওক 1,11,809 টকা 27 পইচা এইটো হৈছে আজিৰ ডেটত এইটো উঠা নমা হৈ থাকে 1 ডলাৰ ইকুৱেল কিমান আজি 81 টকা কিবা এটা পইচা হৈ আছে গতিকে এইটো টকা আমি বি বই যে পায় বুলি আমি ধৰিব পাৰোঁ এইটো এটা এপ্ৰক্সিমেট আৰ্ণিং হয় তেওঁৰ 30 দিনৰ 1,11,809 টকা গতিকে আমি তেখেতক শুভেচ্ছা জনাইছোঁ যে তেখেতে ইমান সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ আমাক দি আছে আৰু তেওঁ এটা মানি আৰ্ণ কৰি আছে আৰু তেখেতৰ খৰচ আছে যথেষ্ট ব্লগ কৰিবলৈ বা ইফালে সিফালে যাবলৈ যথেষ্ট খৰচ হয় আৰু তেওঁ লগৰ লগৰীয়াৰ লগত যাবলগীয়া হয় বা তেওঁ কাম কৰা মানে এমপ্লয়ি হয়তো ৰাখিছে এতিয়া ভিডিঅ'বোৰো তেওঁ বাঢ়ি গৈছে যিহেতু গতিকে তেখেতৰ খৰচ আছে গতিকে তেখেতে পইচা পাবই লাগিব কষ্ট কৰিছে যিহেতু 2019 চনৰ পৰা মই যদি ভুল হোৱা নাই চাই দিছোঁ 2019 চনৰ 11 জুনৰ পৰা গতিকে
তেখেতৰ দৰে আমাৰ যিসকল ইউটিউবাৰ আছে নতুন নতুন আপোনালোক আছে আমিও একেলগে তেখেতৰ নিচিনাকৈ যদি কষ্ট কৰোঁ একাগ্ৰতাৰে কাম কৰোঁ আমিও এদিন তেখেতৰ দৰে সফল হ'ম ঠিক আছে দিয়ক দীঘলীয়া নকৰোঁ অন্যতা দিনত অন্যতা ভিডিঅ'লৈ মই আকৌ আহিম আপোনালোকৰ ওচৰলৈ আজিলৈ ধন্যবাদ